সিহঁতি যাতে ভালকৈ পঢ়ি পেলাই ভৱিষ্যতে ভাল কাম কৰক বা কিবা এটা জানিব লাগে বাইদেউ ছাৰ আমাক ইয়াত লাগে আৰু আমাৰ ল'ৰা ছোৱালী ভালকৈ পঢ়িব লাগে। যিটো সময়ত বাগিচাৰ শিক্ষাৰ মানদণ্ড উন্নত কৰাৰ কথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈ আছে, তেনে সময়ত আমি দেখিছোঁ যে আমাৰ গোলাঘাট জিলাৰ গোবিন্দপুৰ চাহ বাগিচা প্ৰাথমিক বিদ্যালয়খনত তাত আপোনাৰ প্ৰায় 150 ছাত্ৰ ছাত্ৰীসকল আছে আৰু 150 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে শিক্ষক আছে মাত্ৰ দুজন। তাৰে যিজন প্ৰধান শিক্ষক আছে তেখেতে প্ৰায়ে স্কুলত অনুপস্থিত থাকে আৰু যি এগৰাকী শিক্ষয়িত্ৰীৰ যোগেদি এই 150 ছাত্ৰ ছাত্ৰীক কেনেধৰণে পাঠদান কৰিছে সেইটো ভাবিবলগীয়া কথা। গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী আৰু গোলাঘাট জিলাৰ যিজন স্কুল ইন্সপেক্টৰ আছে তেখেতক এই গোটেই বিষয়টো হস্তক্ষেপ কৰি তদন্ত কৰি তাৰ যিজন তাত আৰু তিনিজন শিক্ষক নিযুক্তি কৰিবৰ কাৰণে আমি অসম চৰকাৰ তথা শিক্ষামন্ত্ৰী আৰু গোলাঘাট জিলাৰ স্কুল ইন্সপেক্টৰক আমি দাবী জনাইছোঁ যাতে স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত বেয়া নহয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি অতি শীঘ্ৰে ব্যৱস্থা ল'বৰ কাৰণে আমি স্কুল ইন্সপেক্টৰ তথা শিক্ষামন্ত্ৰীক আমি দাবী জনাইছোঁ অসম চাহ ছাত্ৰ সন্থাৰ তৰফৰ পৰা।